আমি নিমন্ত্রিত করে অনা বিভিন্ন অতিথি সকল আর যাওয়া বছর প্রথম বিভাগ উত্তীর্ণ হওয়া আমার বন্ধু বন্ধুয়ে হয় মোট বিভিন্ন কেজন বন্ধুয়ে আছে বারো দাদা বাইরে সকল এটা আজি যখন চিনাকি পর্ব অনুষ্ঠান আমার ইয়াত গগৈ সারক প্রভাসন গগৈ সারক ধন্যবাদ জ্ঞাপন কৰিছো কাৰণ তেখেতে ইমান পাৰিম বুলিয়েই কৈছিলে তথাপিও চাৰে আমাৰ মুখলৈ চাই হওক আৰু যাম আৰু এনেকৈ বুলি কৈ চাৰে খং কৰিছে চাৰে আৰু আমাক নিয়া খং কৰিলে আৰু অমলজী প্ৰসাদে আজি বিশেষ বিভিন্ন দিশত দিহা পৰামৰ্শ দিয়াৰ কাৰণে বিলনি কৰিলে ছাৰ আজি উপস্থিত থাকিব নোৱাৰিলে তেখেতৰ কাৰোবাৰ ৰিলেটিভছৰ হেৰি হোৱাৰ কাৰণে ছাৰেও আমাক বহুতো দিহা পৰামৰ্শ দি আহিছে আৰু শৰাণ বৰা ছাৰে আজি এই বয়সত আহি আমাৰ ওচৰত বিভিন্ন মানে সহায় সহযোগ আগবঢ়োৱাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ সকলোৱে কৈছে যে এইখন এটা আনকমন হৈছে যে এখন কলেজৰ নিচিনা হৈছে এনেই কি কয় নম্বৰ পাবৰ কাৰণে এখন কেট টুগেডাৰ পতা হয় যে ইয়াত তাত আৰু সেইটো কাৰণে কিয় আজি বহুতো ল'ৰা ছোৱালী কিয় নতুন মুখ আহিছে নম্বৰটো পাবৰ কাৰণে কিন্তু ইয়াৰে মাজত বেছি সংখ্যক এই দিনে ৰাতি লাগি আছে এটা নিজৰ মনত মানে হাবিয়াটো মানুহ কিবা পইচা লাগে আহি চাই মেলি আমাক সহায় সহযোগ কৰি থাকে এতিয়া আমাৰ লগৰ কি কোৱা সেইখিনি সহায় কৰিছে বুলি ক'লে বেয়া পাব কাৰণ সেইখিনি মানে বোলে মোক নিজক মানে প্ৰশংসা কৰাৰ নিচিনা হয় মই নকওঁ তাৰোপৰি কিন্তু মই সেইকেইজন ব্যক্তিক ধন্যবাদ জনাওঁ মোৰ লগৰ যিকেইজন ব্যক্তিয়ে যি পাম বুলিয়েই নহওক আজি উপস্থিত আছে তাৰপিছত আৰু তেনেকুৱা ধৰণৰ এতিয়া আপোনাৰ বিভিন্ন ধৰণৰ সহায় সহযোগ আৰু মই ক'বলৈ পাহৰি গৈছিলোঁ যে যিজন ব্যক্তি আমাৰ যিজন ঢুলীয়া তাল বজায় আৰু যিজন নাগেৰা বজায় তেওঁলোকেও চাকৰি কৰি থকা ব্যক্তি ইউক এজনে চাকৰি কৰে বহুতে চাকৰি কৰি থাকে কিন্তু তেওঁলোকৰ এনেকুৱা হ'ল তেওঁলোকে চবেই বহুতে কয় পঢ়া নেকি তাৰমানে কি আবেই যে মোৰ অন্তৰখন সান্তনা পাব সেইকাৰণে আৰু তাত গ'ল আজি মেগাজিনখনত ঠিকে কৈছে বৰ্তাকু ছাৰে ঠিকেই কৈছে আমাৰ কিন্তু কিছু আৰ্টিকল কম হ'ল কিন্তু আৰ্টিকল লিখিব পৰা মানুহ থাকিব লাগিব ৰিপুঞ্জয় বৰদলৈ নামৰ যদি তিনিটা আৰ্টিকল ওলায় বেয়া হ'ল আৰু এই মোৰ ভুৱা নামতো ওলায় আগতে কি কৰোঁ আমাৰ ছাৰে জানে আগতে কলেজতো হয় এই লিখি দি পেলাই নাম এটা বহাই দিওঁ যোনটোৱে লিখে সি গমেই নাপায় তাৰ আৰ্টিকল আছে ৱাৰ্ল্ড মেগাজিন হৈ থাকে এইকাৰণে মই নাপাই ধৰিছোঁ আৰ্টিকলৰ কাৰণে নহয় তেখেতে ডেকৰেশ্যনটো ধুনীয়াকৈ কৈছে এনেকুৱা ডেকৰেশ্যন আৰু নৱছাৰ সকলোৱে আহি পেলাই আমাৰ ভূমি মাৰি চাই যায় কি কয় জানেনে একো নকয় ক্লাছ কিন্তু ক্ষতি কৰি আছা বাহিৰত আমাৰ মানুহে কয় পাৰফৰ্মেঞ্চ কিন্তু ভাল দিব লাগিব এই নকৰোঁ দে আজি ভাগ লাগিব ঐ মোৰ বাইদেউ কি কৈছিলে বেয়া পাৰফৰ্মেঞ্চ লাগিলে কালি পাৰিছে সেইখিনিও আমাক বহুত সুবিধা দিলে কাৰণ কি সেইখিনি চাওঁতা একদম থকাৰ কাৰণে আমি কিনি ইমানখিনি সফল হ'ব পাৰিম যদি কোনো চাওঁতাই নাথাকে যদি কলেজখন এৰি যিহেতু যি কৰে কৰক তেতিয়াও আমাৰ ইমানখিনি সফল হ'ব নোৱাৰে গতিকে আৰু আমাৰ অভিজ্ঞ মহলেতো লগত আছেই কিবা এটা ভুল হ'লে দেখাই দিয়া ল'বলগীয়া হয় যদিও ল'বলৈ নালাগে কাৰণ এখন সকলোলৈকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ এইখন ইমানখিনি হোৱাৰ কাৰণে আৰু ইয়াৰ পিছত এইখন সাংস্কৃতিক সন্ধ্যা অনুযায়ী মোৰ মানে কলাগৰ পৰাই যি গভাৰ্নিং বডি সেই গভাৰ্নিং বডিৰ সম্পাদক হিচাপে মই এই সংবিধান অনুষ্ঠানটোৰ হোৱাটো আন্তৰিকতাৰে কামনা কৰিছোঁ আৰু পুনৰবাৰ আমাৰ প্ৰশিক্ষাৰ্থীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি আমাৰ এই সংবিধান অনুষ্ঠানটো আনুষ্ঠানিকভাৱে
উন্মোচন করা হল বলে অভিযোগ করা হল তোমাকে মানা করো।